মই অফিচিয়েল পোষ্ট এটাত আছো কাৰণে মই এনেকে আছো এতিয়া ঠাণ্ডা হৈ। মাজুলী মানুহে মদ খায়, সেইটো কেলে মানি ল'ব নোখোজা তুমি? মাজুলী মানুহ মদাই সি হয়, মাজুলী মানুহে মদ খায়, তুমি সেইটো কথা মানি লোৱা। আজি মোক কি কৈছে, আপুনি আজি মোক কি কৈছে জানে, মানুহে আহি আপোনালোকৰ কথা কি কৈছে জানে, এই বটল দুটা দি দিয়ক মেনেজ হৈ যাব, এইটো আপোনালোকৰ সন্মান। আজি আপোনালোকৰ এইবিলাক নিউজে একো প্ৰভাৱ পেলাব নোৱাৰে, আপোনালোকৰ অকণমান দায়িত্ব থাকিব লাগিব। কোনোবাই কৈছে কৰবাত বিয়নি মেল এখনত শুনি আহি আপোনালোক সাংবাদিক হোৱা যোগ্যতাই নাই আপোনাৰ, বুজিছে বুজিছে? তেনেকুৱা সাংবাদিক মই বহুত ডিল কৰিলো ইয়াত অহাৰ পাছত। আপোনালোক ৰিপৰ্টাৰ নামত কলংক হয়, বুজিছেনে? কাইলৈ যদি মোক ডি চি ছাৰে যদি সোধে ন, মই চিধা চিধি ক'ম, মই ভয় নকৰো এইবিলাক। আপোনালোকে মোৰ চাকৰি তাকৰি একো খাব নোৱাৰে যে মোক নিশিকাব। মোৰ দেউতাও জাৰ্নেলিষ্ট আছিলে এটা টাইমত, মই জাৰ্নেলিজমো জানো, মই এডমিনিষ্ট্ৰেশ্যনৰ বস্তুও জানো। এই এক্সাইজ ইন্সপেক্টৰ বহুত বেলেগ বস্তু, কিন্তু এইটো নিউজ নেকি? তেনেকুৱা নিউজত চিংৰা খাওঁ মই। ভাওনা চলে, ভাওনাৰ মানুহে ৰাতি মোক কেলে ফোন কৰি কয় ছাৰ মত দিব পাৰিব নেকি, সেইখিনি দায়িত্ব নাই তোমালোকৰ চাবৰ কাৰণে? ভাওনাত যে মদ খুজি এক্সাইজ ইন্সপেক্টৰক যে ফোন কৰে ৰাতি, মই কৈছো না তোমালোকৰ অংকই বেলেগ। পাঁচ কেচ মাল ধৰিছে কালি পুলিচে, তোমালোকে কৈছে বৃহৎ অংক, আৰু মই যেতিয়া বিশ কেচ ত্ৰিশ কেচ জুলাই মাহত মই 30 কেচ মাল ধৰিছো, তোমালোকে কৈছে আবকাৰী বিভাগ শুই আছে, কেনেকে হব পাৰে? আৰু যদি গম নোপোৱা ন, এইবিলাক বুম চুম চব জ্বলাই দিয়া, বুজিছা? কোনো ভেলু নাই তোমালোকৰ। নিউজ বজাইছা ন, অফিচিয়েলি মোক এপলজি দিয়া। কাৰণ একশ্যন টেকেন ৰিপৰ্ট যদি আহে, মই তোমাৰ নামে সৈতে মই লিখিম তাত, কিন্তু এইবোৰ ভণ্ডামী মোৰ লগত নহয়। মাজুলী কোনটো মানুহে কোনখন দোকানৰ পৰা ক'ত মদ কিনিব যায়, কেনেকে যায়, কেতিয়া যায়, মই গোটেইখিনি মই জানো। মই অফিচিয়েল পোষ্ট এটাত আছো কাৰণে মই এনেকে আছো এতিয়া ঠাণ্ডা হৈ। মাজুলী মানুহে মদ খায়, সেইটো কেলে মানি ল'ব নোখোজা তুমি? মাজুলী মানুহ মদাই সি হয়, মাজুলী মানুহে মদ খায়, তুমি সেইটো কথা মানি লোৱা। আজি মোক কি কৈছে, আপুনি আজি মোক কি কৈছে জানে, মানুহে আহি আপোনালোকৰ কথা কি কৈছে জানে, এই বটল দুটা দি দিয়ক মেনেজ হৈ যাব, এইটো আপোনালোকৰ সন্মান। আজি নিউজটো কেনেকে বাজিলে মোক সেইটো কওক, নিউজ কেনেকে বাজিলে? আপোনালোকৰ এইবিলাক নিউজে একো প্ৰভাৱ পেলাব নোৱাৰে, আপোনালোকৰ অকণমান দায়িত্ব থাকিব লাগিব। কোনোবাই কৈছে কৰবাত বিয়নি মেল এখনত শুনি আহি আপোনালোক সাংবাদিক হোৱা যোগ্যতাই নাই আপোনাৰ, বুজিছে বুজিছে? তেনেকুৱা সাংবাদিক মই বহুত ডিল কৰিলো ইয়াত অহাৰ পাছত। আপোনালোক ৰিপৰ্টাৰ নামত কলংক হয়, বুজিছেনে? কাইলৈ যদি মোক ডি চি ছাৰে যদি সোধে ন, মই চিধা চিধি ক'ম, মই ভয় নকৰো এইবিলাক। আপোনালোকে মোৰ চাকৰি তাকৰি একো খাব নোৱাৰে যে মোক নিশিকাব। মোৰ দেউতাও জাৰ্নেলিষ্ট আছিলে এটা টাইমত, মই জাৰ্নেলিজমো জানো, মই এডমিনিষ্ট্ৰেশ্যনৰ বস্তুও জানো। এই এক্সাইজ ইন্সপেক্টৰ বহুত বেলেগ বস্তু, কিন্তু এইটো নিউজ নেকি? তেনেকুৱা নিউজত চিংৰা খাওঁ মই। ভাওনা চলে, ভাওনাৰ মানুহে ৰাতি মোক কেলে ফোন কৰি কয় ছাৰ মত দিব পাৰিব নেকি, সেইখিনি দায়িত্ব নাই তোমালোকৰ চাবৰ কাৰণে? ভাওনাত যে মদ খুজি এক্সাইজ ইন্সপেক্টৰক যে ফোন কৰে ৰাতি, মই কৈছো না তোমালোকৰ অংকই বেলেগ। পাঁচ কেচ মাল ধৰিছে কালি পুলিছে, তোমালোকে কৈছে বৃহৎ অংক, আৰু মই যেতিয়া 20 কেচ 30 কেচ জুলাই মাহত মই 30 কেচ মাল ধৰিছো, তোমালোকে কৈছে আবকাৰী বিভাগ শুই আছে, কেনেকে হব পাৰে? আৰু যদি গম নোপোৱা ন, এইবিলাক বুম চুম চব জ্বলাই দিয়া, বুজিছা? কোনো ভেলু নাই তোমালোকৰ। নিউজ বজাইছা ন, অফিচিয়েলি মোক এপলজি দিয়া। কাৰণ একশ্যন টেকেন ৰিপৰ্ট যদি আহে, মই তোমাৰ নামে সৈতে মই লিখিম তাত, কিন্তু এইবোৰ ভণ্ডামী মোৰ লগত নহয়। মাজুলী কোনটো মানুহে কোনখন দোকানৰ পৰা ক'ত মদ কিনিব যায়, কেনেকে যায়, কেতিয়া যায়, মই গোটেইখিনি মই জানো।